আইও এখন ইমান হাবি পথাৰলৈ যাব লাগিছিলে বোলো মাটি কেইডৰা ৰুলো সজাল ধৰিলে নাই চাহোংগে বুলি ইমান হাবি এতিয়া যাবলৈ ভয় লাগিছে নহয় এখন বোলো মানুহটোক ক'লোঁ বোলো সিও সেই পইচা কেইটামান দিবি বোলো হাজিৰা লগাই হাবিভোগে কাটিম তাৰ নাই তাৰ মদ খাবলৈ পইচা ওলায় কাম কৰিবলৈ গৈছে বোলে ঘৰখনলৈ বোলেনো পইচা কেইটামান পঠিয়াওঁ সেইটো নাই তাৰ মদ খাবলৈ পইচা ওলায় এতিয়া এখন গোটেইখন হাবি ইমানদিনে কৰি মৰিছোঁ মাটি কেইডৰা ৰুইছিলোঁ সেইকেইটাকে চাহোংগে সজাল ধৰিছেই নে নাই হোৱা পানীয়ে মাৰিলেই নি তাকো ঠিক নাই দেই গোটেইখন হাবি নহয় এতিয়া কেনেকৈ যাওঁ ৰাম ৰাম এইখন হাবিত বাৰু মানুহ যাব পাৰেনে অকলশৰীয়া মানুহজনীয়ে কিমান কৰিম শান্তি নাই মুঠতে শান্তি নাই সেই সোপা কাহ চাহ মোৰ মাটিত চাগে দেই কাহ হাঁহ বাৰু এইভাগ এইজনী কাহ হাঁহ লাগিছে মই বিচুতি খালোঁ আৰু এইবোৰ আজি দিম যায় এই হাঁহ নহওক মুঠতে আজি মই দিম এজনী লিপিকা হাঁহ চাগে লিপিকা হাঁহ হয়ে তাই হাঁহ মেলিছে হিংসা শুইয়া এজনী মই অকলশৰীয়া মানুহজনী কেনেকৈ কি কৰিছোঁ সেয়া নাই তাই আশা কেইমানো হৈছে 3 মাহ 4 মাহ হোৱাই নাই তাই আকৌ দেখিছে না হাঁহ মেলি মোৰ মই কাহানী বাই তাই বডি নাই মই গোটেই দাঙি একদম মই তাইক ঠেকেচি পেলামগৈ মই চাই আছোঁ বহুত দিন অহা তাই 3 মাহ 4 মাহ হোৱা নাই তাই হাঁহ মেলিব হ'লেই মই হাঁহ মেলিছে এই মাটিও ঠেকাইছে দেখিছে নাই এবেগেট 2 বেগেট মই আমিতো 3 বেগেটকৈ দিছিলোঁ এই মুঠতে মই কৈছোঁ নহয় এই হাজিৰা লগাই কাক লগাইছে ঠিক নাই এই নালিয়াক লগাইছে চাগে এবেগেট 2 বেগেট মই কৈছোঁ নাই কাহানিবা মই মাইক প্ৰাণীত মই যাওঁ হাঁহ তাই মাটি ঠেলিবলৈ আহিছে তাই হাঁহক ক'ত পালে ইমান দিনে মই ধুনীয়াকৈ 3 বেগেট 4 বেগেটকৈ আলি দি থৈছোঁ তাই মাটি ঠেলিবলৈ আহিছে আকৌ এতিয়া তাই মই দিওঁগৈ নেকি এনেকৈ চাই থাকিলে তাই চল পাব আজি মই কৈছোঁ নহয় তাইক মই একদম ডিঙি মুচৰি পেলাম মই এই কাম মুচৰিম মই আইও বহুত দিন ৰিস্ক কেইটামানো বনাবলৈ পোৱা নাই এইখন গাঁৱৰ পৰা অহাৰ পৰা মই একো এটা কাম কৰিব নোৱাৰা হ'লোঁ কৈছোঁ নহয় চাওঁ ৰিল কেইটামানকৈ বনাই লওঁ আজি বুঢ়ীজনীনো ক'ত গ'ল জানো সেইজনে কাম বন এটা নকৰে মোকো এই হাঁহ সোপা চঞ্জাই পিনি গৈ হাঁহ ছাগলী কুকুৰা এইবোৰ পুহি থাকিব লগা হয় এইখন গাঁৱলৈ অহাৰ পৰা মই একো এটা কৰিব নোৱাৰা হ'লোঁ মানে আমাৰ গাঁওখনত একো বোকা পানী একোকে গছকিবলৈ নাপাওঁ মায়ে মূৰত তুলি খুৱাইছিলে মই কিন্তু এইখন গাঁৱলৈ অহাৰ পৰা হাঁহ কুকুৰা ছাগলী পথাৰলৈ যাব লাগিব ইটো কৰিব লাগিব সিটো কৰিব লাগিব এইভক পকিগুণীয়ে গলা নাই চাওঁ মই কিমান দিন ৰিলো বনোৱা নাই বনাই লওঁ ধুনীয়াকৈ লিপষ্টিক লগাই লওঁ এই ছাগলীয়ে কৈছোঁ নহয় গোটেই ছাগলীয়ে কঠিয়াই যাওঁ খালেও মই এই কাহানি বাই ক'লোঁ বোলো ছাগলী বান্ধিবি তাই একদম সেই গৱৰ্ণৰ জীয়েকজনী তাই একদম পথাৰলৈ নোলায় তাই বোকা লাগিব আকৌ ভৰি কাহানি বাই ক'লোঁ বোলো হাঁহ বান্ধি থবিচোন বোলো ৰোৱা গোচা ৰুইছিলে সজাল ধৰিবলৈ দে তাই নুশুনে পোৱেকডাল সি চাকৰি জেগাত থাকেগৈ নহয় তাই মোবাইললৈ দিনটো বহি থাকিব একো এটা কাম নকৰে হাঁহ মেলিছে ছাগলী মেলিছে সেইবোৰ চাব লাগে আকৌ আজি এইডালে যদি মই তাই মূৰ ভাঙি দিব নোৱাৰোঁ মই কৈছোঁ নহয় মোৰ নাম চেপেটি নহয় তাই মই কি বুলি ভাবিছে সদায় মানুহক কথা কৈ থাকিব নোৱাৰি নহয় একদম তাই সেই লাইট গৱৰ্ণৰ জীয়েকজনী ভৰিৰ ওপৰত ভৰি তুলি খাবলৈ আহে এজনী লিপিকানে পিটিকা এজনী তাইৰ নাম কি শুনিবি এইবোৰ কি তাই মই নাজানো বুলি ভাবিছে তাই গোটেই লাটুৰিয়ে বান্দৰবোৰ মুখত সানি আছে আগত দেখিছে নাই তই ইয়াত আহিছে কি হ'ল তোৰ হা কি হ'ল তই যে সি হাঁহ চাহ মেলি যে সেই ইয়াত যে বহি যে ৰিলচ বনাই আছ হাঁহ বান্ধিব লাগে বুলি গম পাওঁ ছাগলী মেলিছ হাঁহ মেলিছ মইতো সেইদিনাখনিয়ে কৈছিলোঁ যে ছাগলী বান্ধিবি হাঁহ বান্ধিবি তই যে ছাগলী বন্ধা নাই হাঁহ বন্ধা নাই গোটেই ছাগলী যা মোৰ লোৱা কেনেকুৱা কৈ থৈছে গোটেই চাগে তই কি কথা ক'বলৈ আহিছ সেইবোৰ মোৰ হাঁহ নহয় কেলে নহয় তোৰ হাঁহ তোৰ মই খেদি আনিছোঁ লোকৰ হাঁহ তোমাৰ বহি তোৰ হাঁহ মই সেইবোৰ নাজানো সেইবোৰ মোৰ হাঁহ নহয় তই মোৰ ঘৰ পাওলা তই তোৰে হাঁহ মেলিবি আকৌ তয়ে ছাগলী মেলিবি আৰু আকৌ হাঁহ মেলিছ তই যে মোক সেই মাটি থেকাইছ যে তই মাটি থেকাইছ যে মই সেই আলি 3 বেগেট দিছিলোঁ এতিয়া যে 2 বেগেট হৈ আছে যে আনি যে তই সেইবোৰ কৰিলে নহ'ব নহয় তই অহা কেইবছৰ হৈছে 3 মাহে হোৱা নাই ভালকৈ এতিয়া যে তই মাটি থেকাবলৈ লাগিলি ৰাজক ছাগলী বান্ধিবি হাঁহ বান্ধিবি মই কথা কৈ দিছোঁ আকৌ কেনেকৈ দাম কাঢ়ি আনিছ আহা কেইদিন হোৱা নাই তাই মোক দেখিছে এখন তোৰ মুখেই নে তাই বিলাউজ কিনি দিছে না তাই গাঁৱত এইবোৰ তই কিনি দিছ মোৰ পৰে কিনি দিছে মই পিন্ধিছোঁ তোৰ কি হ'ল একো জ্বলা নাই দৰকাৰ পৰিছে তোৰ সেইডাল ব্লাউজ জ্বলিবলৈ তাই কাপোৰ পিন্ধা দেখিছে নাই আমাৰ এইবোৰ গাঁৱত সেইবোৰ দিলে নহয় তই যে সেইবোৰ যে কাপোৰ ষ্টাইল দিব জানো হাঁহ ছাগলী নাচাওঁ গ'লে যে মেলি দিছোঁ যে লোকৰ ৰোৱা তই যে মোৰ ঘৰত আহি মেলি তই মোকে দম দিছ কেলেই নিদিম তই মোৰ মাটিত কেলে তই হাঁহ মেলিবি হাঁহ ৰুই থৈ মেলিম আৰু মেলিম মই হাঁহ মেলিম কুকুৰা মেলিম চব মেলিম কি কৰিবি তই একদম নেলুটো মুচৰি মাৰি মই একো চৰ দি দিম মই চাই থাকিম এইখন মাৰি দিয়া মানে মোৰ বোৱালে সিহঁতি সমান হৈ যাবি আকৌ আহিছ তই নিজে হাঁহ মেলিবি আকৌ তাৰপৰা মোক ক'বলৈ আহ তই মোৰ ঘৰত আহি মোকে এটা দম দিছ কেনেকুৱা মুখ হয় মই মুখতে আজি ছাগলী মই নাযাওঁ তাই যি কয় মই চাওঁ নহয় মোৰ ঘৰতে আহি মোকে কথা শুনাবলৈ আহিছে মই হাঁহ মেলো কুকুৰা মেলো তাই কি দৰকাৰ হা মোৰ পাতি মোৰ কথা তাই এনেই এইবোৰ কথা উলিয়াই মোৰ ঘৰত দল লাগিবলৈ আহিছে তই মোৰ ঘৰৰ পৰা গ'লি নহয় এইডাল ঝাৰু দেখিছ নহয় ঝাৰুৱে কোবাই একদম মাথা ফালি পঠাম তোৰ ঘৰৰ পৰা যাওঁ ওলা মোৰ ঘৰৰ পৰা ওলা তাত যাওঁ
কোবা তই কাক যাও কৈ এখন দেখিছ একদম মূৰে হাতি মাৰি পিঠাম সমান হৈ যাবি ক'বলৈ আহিছ নিজে ছাগলী মেলিবি নিজে হাঁহ মেলিবি আকৌ মোক কথা শুনাবলৈ আহিছ তোৰ হাঁহ তই বান্ধি থোৱা মই তোক কেতিয়া ক'বলৈ নাহো নহয় ঐ তই কাক কথা কৈ আছ এতিয়া ছাগলী গৈছে হাঁহ গৈছে কুকুৰা গৈছে মই কি কৰিম তই তোৰ ছাগলী তই বান্ধি ৰাখিবি আকৌ তোৰ চুলি গোটেই কেইটা উঘালিম আকৌ চুলিয়ে মই ছাগলী এই মোৰ ঘৰত আহিছে মোকে একদম কথা শুনাই আছে অকমান বেছি তোৰ অকমান বেছি চাহ ছোৱালী তই মোৰ ঘৰত আহি মোক দম কি কৰিবি মোৰ ৰাও কি কৰিবি তই কি কৰিবি মই থাক ধুমকে লগাই নিম কাক কথা ক'বলৈ তোক কেইবা মাতি খালো তোক কেইবা মাতি খালে কচোন মোক কি হয় তই যে আকৌ লাগি আহিলি মোৰ পাছে পাছে যে আকৌ লাগি আহিলি কি পঢ়ালে গোটেই ছাগলীয়ে ৰোৱা খাই গোটেই টকলা হৈ পেলালে তই কি কথা ক'বলৈ এইখন খান দেখিছনে একদম মোৰ মতাই মানে চাকৰি কৰা কাৰণে কৰে কাৰণে তই তোৰ মোৰ মতালে মই গম পাইছো নহয় তোৰ মতাতকে মোৰ মতা শতক গুণত ধুনীয়া মোৰ মতা ধুনীয়া কৰে যদিও আজিকালি চৰকাৰী চাকৰি লাগিব মোৰ মতাই চৰকাৰী চাকৰি ধন ঘটি থাকে তহঁতি সেইটো কাৰণে তহঁতি চকু হিংসা দৰকাৰ পইচা তোক হিংসা কৰিবলৈ তোক হিংসা কৰি আমি কি পাম তোক মই তোৰ মাটি সেই 200 মাটি কি খাওঁতে তোৰ একদম গা জ্বলি পকি উঠিছে উঠিলা পাত খাওঁতে যে তই এনেকুৱা একদম দল লাগিবলৈ আহিলি ঘৰত নালাগিম কেলে কিমান কষ্ট কিমান মাটি লাগে পুৰাই মাটি ভিতৰতে মই হৈছো মণ্ডলৰ তোৰ যিকেইডোখৰ মাটি আছে কৈছো নহয় সেইকেইডোখৰ মোৰ নামত কৰি ল'ম ঘটিটো পাৰিবি তোৰ নিচিনাজনী মই দেখিছানে বাৰু তাই মোৰ ঘৰলৈ আহি পিনি মোকে কথা শুনাইছে গুচি গ'লহি মতাটো নাই কাৰণে মোক এনেকৈ আহি পিনি ঘৰত একদম গালি দি মোক তেজ খাব পাৰিছে সেই লোকৰ মাইকীবোৰ আহি হিংসা কৰে সিহঁতৰ হিংসা কৰিয়া দেখিছোঁ নহয় একদম বোৱাৰীয়ে শাহুৱেক দুজনীয়ে হিংসা মোৰ মতাটোতে চকু চাকৰি কৰে কাৰণে ময়ো মণ্ডলৰ জীয়েক তহঁতৰ একদম মাটি যিকেইডোখৰ আছে কাইলৈ মোৰ নামত কৰি ল'ম যা তৌ যা